হেল্ল' ফ্ৰেণ্ডছ, আজি আমি এটা বৰ আমোদজনক পৰীক্ষা কৰিবলৈ লৈছোঁ। আমি আজি চাম কেনেকৈ এডাল তাঁৰৰ পৰা তেজ নিৰ্গত হয়। ইয়াৰ কাৰণে আমাক লাগিব ক্ৰিষ্টেল, এমনিয়াম থায়াচাইনেটৰ ক্ৰিষ্টেল, গ্ৰাহ নাইট্ৰিক এচিড, এডাল ল'ৰ তাঁৰ, এটা খালী বিকাৰ আৰু এটা কাপ, পানীৰে পূৰ্ণ এটা কাপ। আমি প্ৰথমে এমনিয়াম থায়াচাইনেটৰ এটা দ্ৰৱ প্ৰস্তুত কৰিম। ইয়াৰ কাৰণে এমনিয়াম থায়াচাইনেটৰ ক্ৰিষ্টেলক আমি এটা খালী বিকাৰত প্ৰথমে লৈ আমি এনেধৰণে ক্ৰিষ্টেলবিলাকক এটা বিকাৰত লৈ পাতিত পানী আমি ব্যৱহাৰ কৰিম। এনেধৰণে পানী দিয়াৰ পাছত আমি এটা সম্পৃক্ত দ্ৰৱ আমি পাইছোঁ। এইটো এমনিয়াম থায়াচাইনেটৰ দ্ৰৱ। ইয়াৰ পাছত আমি গ্ৰাহ নাইট্ৰিক এচিডৰ পৰা অকণমান এচিড অন্য এটা বিকাৰত ল'ম। লৈ প্ৰথমে নাইট্ৰিক এচিডত তাঁৰৰ ল'ৰ তাঁৰডাল দি দিম আৰু লাহে লাহে এমনিয়াম থায়াচাইনেট আমি যোগ কৰিম। আৰু আমি দেখিছোঁ যে তাঁৰডালৰ পৰা ৰঙীন দ্ৰৱ কিছুমান, তেজ ৰঙী দ্ৰৱ কিছুমান নিৰ্গত হৈ আহিছে। আমি ইয়াৰ পৰা অনুমান কৰিব পাৰিছোঁ যে বিক্ৰিয়াটোত তাঁৰৰ জালিৰ পৰা তেজ নিৰ্গত হৈছে।